নমস্কার, মই ডলি আপোনালোক সকলোকে আকৌ এবাৰ আমাৰ ষ্টাইল লফৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেখুৱাম ধুনীয়া ধুনীয়া মেখেলা চাদৰ কালেকশ্যন। আহকচোন চাওঁ, এইযোৰ চাওক, এইযোৰ ধুনীয়া ষ্টেপল কটন। এইযোৰ ইয়াৰে ছয়টা এনেকুৱা হ'ব, পাৰিটো এনেকুৱা হ'ব, গোটেই গাত এইটো আপোনাৰ বুটা যাব। ওকে, ইয়াৰে আপোনাৰ প্ৰাইচ থাকিব 999। ইয়াৰে আপোনাৰ প্ৰাইচ থাকিব 999। ওকে, নেক্সট আপোনাৰ এইযোৰ আছে হাজাৰী বুটা, খুব ধুনীয়া হোৱাইটত আছে। এইটো আপোনাৰ লেভেণ্ডাৰ হয়, এইটো লেভেণ্ডাৰ কালাৰ, আৰু এইটো আপোনাৰ লাইট য়েল্ল' কালাৰ। ইয়াতে ৰঙা আৰু কলা সূতাৰ কাম কৰা আছে, লগতে গ'ল্ডেন সূতাৰো কাম কৰা আছে। গোটেই কাপোৰযোৰ এনেকুৱা হ'ব, মাজত আপোনাৰ এনেকুৱা সৰু সৰু বুটা থাকিব, লগতে আপোনাৰ ইয়াৰে ছাইড পাৰিটো হ'ব আপোনাৰ এনেকুৱা গ'ল্ডেনত হ'ব এইটো। অ'কে, ইয়াৰে আপোনাৰ প্ৰাইচ থাকিব 999। ঠিক আছে, নেক্সট আমাৰ এইযোৰো আপোনাৰ হাজাৰী বুটা হয়, এচি কটন হাজাৰী বুটা, হোৱাইটত আছে। সেউজীয়া ৰঙা আৰু সেউজীয়া সূতাৰ কাম কৰা আছে, লগতে গ'ল্ডেন আছে, গ'ল্ডেন গুণাৰ কাম কৰা আছে। অকণমান খুলি দেখাইছোঁ, নেক্সট আমাৰ এইযোৰ এযোৰ আছে ধুনীয়া কাপোৰ, হোৱাইটত আছে, গ্ৰীণ আৰু ৰেড সূতাৰ কাম কৰা আছে, লগতে আপোনাৰ গ'ল্ডেন গুণাৰ কাম কৰা আছে। গোটেই কাপোৰযোৰ এনেকুৱা হোৱাইট হ'ব, ইয়াৰে মাজত থাকিব আপোনাৰ বুটা থাকিব সৰু সৰু, আৰু গোটেই কাপোৰযোৰ এনেকুৱা হ'ব হোৱাইট। ইয়াৰে নেক্সট আহিব এইযোৰ একদম লাইট গ্ৰীণ কালাৰত হয়, ৰাণী পিংক আৰু আপোনাৰ য়েল্ল' কালাৰ সূতাৰ কম্বিনেশ্যন কৰা আছে, আৰু এইটো আপোনাৰ গ'ল্ডেন গুণা আছে। ইয়াৰো আপোনাৰ প্ৰাইচ থাকিব 999, হাজাৰী বুটা 999। অ'কে, এইযোৰ মই অকণমান খুলি দেখাইছোঁ, এইযোৰ কাপোৰযোৰ ইয়াৰে ছাইড পাৰিটো যাব এনেকুৱা, ছাইড পাৰিটোৰ এনেকুৱা হ'ব।